বর্তমান সময়ত কেনে ধরনের নৈতিক স্খলন মই আপোনালোকক নতুনকৈ বুজোৱার প্রয়োজন নাই। আপনাদের বা বাতৰিবোৰ সদায় পাই থাকে। বাতৰি পঢ়োতে দুখ লাগে যে বাতৰিবোৰ পঢ়ু দেখো যে থানাখনের সন্মুখত পিছদিনা সেই যুবক যুবতীগীর পিতৃ মাতৃ আহি হিয়া ঢাকুরি কান্দি থাকে, বোলে কি হল, আগদিনা লড়া ওলাই গল, লড়া ওলাই গৈ কোরবাত এক্সিডেন্ট হল, লড়া ঢুকাই থাকিল, মাক দেউতাকে গমেই নাপায় যে লড়াটো রাতে কলৈ গৈছিল। সাংবাদিকে পিছদিনা সুধে আপুনি গম পায়নে ছোৱালীজনী কালি কলৈ গৈছিল রাতে, বোলে আমাক ফোন করা নাই নহয়, লগৰ ল'ৰা ছোৱালীৰ লগত ওলাই গৈছিল। আৰু তেনেকুৱা ল'ৰা ছোৱালী একাংশৰ হাতত কি থাকে, এই নিশা যে সোমাব পাৰে, গুৱাহাটীৰ একাংশ ক্লাব থাকে নহয়, সেই নাইট বাৰৰ এন্ট্রি পাছৰ ফিতা লাগি থাকে হাতত। নতুনৰ গতিখেদা ডেকা গাভৰু আমি নিৰ্ভীক এই শতিকাৰ, অজ্ঞান চাকনয়া এফলিয়া কৰি থৈ মাৰি যাওঁ জীৱনৰে দ্বাৰ, জিলিকাও লুইতৰে পাৰ, জিলিকাব লুইতৰে পাৰ। আশা কৰিছোঁ আপোনালোক সকলো কুশলে আছে। তিৱা ৰজা জুঙাল বলহুৰ স্মৃতি য'ত জড়িত হৈ আছে, যি ঠাইত এটা কাহিনীৰ দৰে চুকে কোণে মৰিগাঁৱৰ চুকে কোণে এনে বহু কথা সিঁচৰতি হৈ আছে, যিবোৰ কথা কেতিয়াও পঢ়ি শেষ কৰিব নোৱাৰি, কেতিয়াও কৈ শেষ কৰিব নোৱাৰি। সেয়া বাঙীয়া মেলাৰ পৰা আৰম্ভ কৰি আপোনালোকৰ জনজীৱনৰ সৈতে জড়িত হৈ থকা প্ৰতিটো পৰম্পৰাগত অনুষ্ঠানেই হওক, গতিকে মৰিগাঁও বুলি কোৱাৰ লগে লগে আমাৰ প্ৰথমে মনলৈ আহে সেই তিৱা ৰজা জুঙাল বলহুৰ কথা, মনলৈ আহে আপোনালোকৰ সেই ইতিহাস প্ৰসিদ্ধ বাঙীয়া মেলাৰ কথা। গতিকে মৰিগাঁওবাসী, আশা কৰিছোঁ আপোনালোক সকলো কুশলে আছে। কুশলে আছেনে? কিন্তু আমি কুশলে নাই, স্বাস্থ্যটো অকণমান বেয়া, আগতকৈ হয়তো আপোনালোকে মাতটো বেলেগ শুনিছে, খুব জ্বৰ আৰু অকণমান এনে এটা সমস্যা যে মোৰ অলপ অসুস্থ। তথাপিও আপোনালোকক এবাৰ দেখা দি যাওঁ বুলি আহিলোঁ, যাতে আপোনালোকে মনো কষ্ট নাপায়। আপোনালোকে আকৌ ভাবিব নহয় যে এঞ্জেলাই আহিম বুলি ক'লে তাৰপাছত নাহিল, বিশেষকৈ আই মাতৃসকলে মোক বৰ বেয়া পাব, গতিকে আইসকলৰ মনত দুখ দিব নিবিচাৰোঁ। সেইবাবে অসুস্থ শৰীৰে হ'লেও আহি অকণমান আপোনালোকৰ মাজত দেখা দি খুব সুন্দৰ এটি বিষয়বস্তু আজি নিৰ্ধাৰণ কৰা হৈছে, গতিকে সেই বিষয়বস্তুৰ ওপৰত আমাৰ খুব সীমিত জ্ঞান, সেইখিনি অকণমান আলোচনা কৰিব বিচাৰিম। এই আলোচনা চক্ৰখনিত উপস্থিত থকা মই প্ৰতিগৰাকী জ্যেষ্ঠ সন্মানীয় অপূৰ্ব ঠাকুৰীয়া ডাঙৰীয়া, মহম্মদ বাহাৰুল ইছলাম ডাঙৰীয়া, ডক্টৰ বিষ্ণুপ্ৰসাদ উপাধ্যায় ডাঙৰীয়া, আমি প্ৰতিগৰাকী বৰেণ্য ব্যক্তিৰ ওচৰত প্ৰথমে শ্ৰদ্ধা জনাইছোঁ আৰু শুভকামনা জ্ঞাপন কৰিছোঁ যে জামাদাৰী প্ৰাথমিক বিদ্যালয়ে 75টা বছৰ অতিক্ৰম কৰিলে। সম্পৰ্কটো অকণমান মোৰ আৰু আছে ইয়াত এইবাবেই যে আমাৰ দেউতা এগৰাকী প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষক, গতিকে এখন বিদ্যালয়ত দেউতাৰ কেনেধৰণৰ এটা টান, দেউতাৰ কেনেকুৱা এটা সম্পৰ্ক, ৰাতিপুৱা ঘৰখনত শুই উঠাৰ পৰা নিশালৈকে দেউতাৰ মুখত শুনি আহিছোঁ। গতিকে এখন প্ৰাথমিক বিদ্যালয় এখন গাঁৱৰ মাজত এই 75টা বছৰ অতিক্ৰম কৰাটো কিন্তু বৰ সহজ কথা নহয়, গতিকে এই গোটেই যাত্ৰা পথত আপোনালোকে যি মৰম আদৰ, আপোনালোকে যি বিশ্বাস কৰিলে এই ভেটিটোক, শিক্ষাৰ মন্দিৰ ভাগক, তাৰ বাবে মই আপোনালোকক কৃতজ্ঞতা জনাইছোঁ। আৰু জামাদাৰী প্ৰাথমিক বিদ্যালয়ৰ বৰ্তমানৰ প্ৰধান শিক্ষকগৰাকীকে ধৰি যিসকল বৰেণ্য ব্যক্তিৰ আপ্ৰাণ চেষ্টাত এই জামাদাৰী প্ৰাথমিক বিদ্যালয়খন আচলতে ইয়াত প্ৰতিষ্ঠা লাভ কৰিছিল, সেইসকলৰ চৰণত সেৱা জনাইছোঁ। কাৰণ যি সময়ত বিভিন্ন প্ৰান্তত এতিয়া একাংশ বিদ্যালয় বন্ধ হৈ পৰিছে, তেনে ক্ষেত্ৰত ইমান দীঘলীয়া এটা যাত্ৰা যে এইখন বিদ্যালয় অতিক্ৰম কৰিছে, তাৰ বাবে কিন্তু মৰিগাঁওবাসী হিচাপে আপোনালোক সঁচাকৈ সৌভাগ্যৱান। ইয়াত পঢ়ি থকা প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰীলৈ সেইখিনিত শুভকামনা জ্ঞাপন কৰিছোঁ। জিলিকাও লুইতৰে পাৰ, এই যে জিলিকাব লুইতৰে পাৰ এটা বিষয়, এই শীৰ্ষক আলোচনা চক্ৰত আমাক নিৰ্দিষ্ট কৰি দিয়া হৈছে বিষয়টো যে শিক্ষাত মূল্যবোধ, দায়বদ্ধতা, তার এই কথাখিনি আরম্ভ করার প্রাক মুহূর্তত যদি আমি চাও যে শিক্ষা ব্যবস্থাটুক লৈ আমি কি বুঝি পাও, আমি যে আনুষ্ঠানিক শিক্ষা গ্রহণ করে আসো এই ব্যবস্থাটুক লৈ, অর্থাৎ আমি যদি পুনসাতেই চাও পুনপটিয়াকৈ খুব সহজভাবে তাক আমি দেখো যে আমার দুটা প্রাচীন শিক্ষা ব্যবস্থা আর আধুনিক শিক্ষা ব্যবস্থা, আধুনিক শিক্ষা ব্যবস্থার ভিতর আমি নতুন শিক্ষানীতির প্রসঙ্গ আনিব পাৰো। কিন্তু প্রাচীন শিক্ষা ব্যবস্থায় আমি যদি কথাবোৰ আৰম্ভ কৰোঁ, প্রাচীন বুলি কোৱাৰ লগে লগে আপোনালোক সকলোৱে জানে
আৰম্ভ হৈছিল বৈদিক যুগ, বেদৰ শিক্ষা। তেতিয়া ঋষি মুনিসকল আছিল, তেতিয়াতো এতিয়াৰ দৰে স্কুল নাছিল, টুল আছিল, গছতলৰ শিক্ষা আছিল, ঋষি মুনিসকলৰ পৰা আৰম্ভ হৈছিল সেয়া বৈদিক শিক্ষা বা বেদৰ শিক্ষাৰে আৰম্ভ হৈছিল। ভাল লগা কথাটো আছিল যে প্ৰাচীন শিক্ষা ব্যৱস্থাৰ সৈতে যদি আপুনি বৰ্তমানৰ শিক্ষা ব্যৱস্থা তুলনা কৰে কিছু আপুনি পাৰ্থক্য দেখিব, কাৰণ পূৰ্বতে যেতিয়া শিক্ষা ব্যৱস্থাটো আছিল বেদৰ শিক্ষা ব্যৱস্থা, তাত আকৌ মানুহ হোৱাৰ জ্ঞান দিয়া হৈছিল, আত্ম উপলব্ধিৰ কথা শিকোৱা হৈছিল, আত্ম সংশোধনৰ কথা শিকোৱা হৈছিল, তাত প্ৰমূল্যবোধৰ কথা আছিল, তাত মূল্যবোধৰ কথা আছিল। আৰম্ভ হৈছিল তেনেকৈ, কাৰণ তেতিয়াতো বোলে চাকৰি কৰিব লাগে, নম্বৰ কেইটামান গোটাব লাগে তেনেকুৱাতো নাছিল, বোলে এইখন শাস্ত্ৰ ইমান পঢ়িলে এইগৰাকী মুনিয়ে কি কৰিব, তেওঁ বেছি কেইটামান নম্বৰ পাব, তেওঁ বৰ এটা পাব, তেনেকুৱা আছিল নেকি? তেনেকুৱাতো নাছিল। জ্ঞান অৰ্জন কৰিবৰ বাবে গোটেই পদ্ধতি আৰম্ভ হৈছিল, তাত ঋষি মুনিসকলৰ সাধনা আছিল সেই যুগত আৰম্ভ হোৱা। তাৰ পাছত আমি দেখিলোঁ, আমি ক্ৰমাগতভাৱে যদি চাওঁ পিছৰ প্ৰজন্মলৈকে আমি যদি চাওঁ, সেই গুৰুজনাৰ টোল আপুনি চাব পাৰে, সেই 12 বছৰ বয়সত গুৰুজনাই কেনেকৈ টোলত গৈ গুৰুৰ ওচৰত গুৰুজনাই শৰণ লৈ কেনেকৈ নিজৰ শিক্ষাগত দিশটো আৰম্ভ কৰিছিল, সেই শিক্ষা ব্যৱস্থাটো সেই নম্বৰ পোৱাৰ কথা নাছিল। কিন্তু তাতো এটা কথা, তাতো ছাত্ৰসকলে নিজক পৰীক্ষা কৰাৰ এটা সুযোগ কিন্তু পাইছিল। তাৰ বাবেই আনকি ছাত্ৰসকলৰ মাজত কি ব্যৱস্থা কৰিছিল যে এইগৰাকী যদি মেধাৱী ছাত্ৰ, তেওঁক ওজা ছাত্ৰ পতা হৈছিল বা দেৱ বনোৱা হৈছিল, যিধৰণে আজিকালি আমাৰ শ্ৰেণীকোঠাটো তেনেকৈ, যিগৰাকীয়ে বেছি নম্বৰ পালে তেওঁক আমি ৰোল নম্বৰ 1ত ৰাখিলোঁ, অৰ্থাৎ মেধাৱী ছাত্ৰ। বা মেট্ৰিক পৰীক্ষাৰ দিয়াৰ লগে লগে আপোনালোক সকলোৱে জানে যে ষ্টেন কৰাৰ এখন তালিকা থাকে। আগতেতো ষ্টেন কৰাৰ পদ্ধতি নাছিল যেতিয়া বেদৰ শিক্ষা আছিল, প্ৰাচীন শিক্ষা ব্যৱস্থা আছিল, কিন্তু সেই উজা ছাত্ৰসকলে প্ৰতিনিধিত্ব কৰিছিল, যিসকল আচলতে জ্ঞানী আছিল, যিসকলে সেই জ্ঞান অৰ্জন কৰিছিল, সেই কথা বতৰাবোৰ তেওঁলোকে তেওঁলোকৰ সহপাঠীসকলক বিলাই দিবলৈ সক্ষম হৈছিল। সেই পৰিৱেশটোৱেই তেনেকুৱা আছিল প্ৰাচীন কালৰ সেই শিক্ষা ব্যৱস্থাত। এইবাবেই কৈছোঁ যে নৈতিকতা আৰু মূল্যবোধ ইমানেই আছিল যে যিটোৰ কথাত কেতিয়াও, হয়তো প্ৰাচীনৰ সময়খিনিত কেতিয়াও সেই সন্তানক আকৌ পিতৃ মাতৃয়ে বেলেগকৈ মূল্যবোধৰ কথা শিকাবলগীয়া হোৱা নাছিল। আজিৰ দৰে এনে আলোচনা চক্ৰৰ হয়তো প্ৰয়োজন নাছিল, কাৰণ এতিয়া সময় এনে আহি পৰিছে যে আমি আগতে কি কৰিছিলোঁ এই কথাটো এতিয়া চোৱাৰ সময় আহি পৰিছে। আমি চোৱাটো জৰুৰী হৈ পৰিছে যে আমি প্ৰাচীন শিক্ষা ব্যৱস্থাত কি আছিল, আমি কিয় বিচাৰিছোঁ এতিয়া যে পুৰণাবোৰ ভাল আছিল। আমাৰ ভাল লগা অসমখন, আমাৰ ভাল লগা সমাজ ব্যৱস্থা, আমাৰ ভাল লগা কামবোৰ, সেইবোৰ ক'ৰবাত হেৰাই গৈছে নেকি? এইবোৰ আমি এতিয়া চালি জাৰি চোৱাৰ সময় আহি পৰিছে। সেইবাবে আজিকালি এই বিষয়বস্তুবোৰ এতিয়া নিৰ্ধাৰণ কৰা হৈছে আকৌ, যাৰ বাবে আমি আমাৰ শিক্ষা ব্যৱস্থাত নোপোৱাবোৰ, এতিয়া নোপোৱাবোৰ আমি বিচাৰিছোঁ যে আগতেই কিজানি ভাল আছিল নেকি, আগৰ সেই মূল্যবোধৰ শিক্ষা, সেই আগৰ সামাজিক দায়বদ্ধতা, বেদৰ শিক্ষা য'ত আধ্যাত্মিকতা আৰু নৈতিকতা আছিল, সেইবোৰেই কিজানি ভাল লগা আছিল নেকি, তেনেকুৱা আমাৰ আজিকালি অনুভৱ হয়। আৰু সেই পৰ্যায়টোৰ পাছত যেতিয়া আপুনি এই নতুন শিক্ষানীতিৰ প্ৰসংগলৈ আহিব বা আধুনিক শিক্ষা ব্যৱস্থাৰ প্ৰসংগটোলৈ আহিব, আধুনিক শিক্ষা ব্যৱস্থা বুলি কোৱাৰ লগে লগে আপুনি ব্ৰিটিছ আমোলাতন্ত্ৰৰ দিনৰ পাছৰ অৱস্থাখিনি আপুনি চাব পাৰে। তেতিয়া কেনেকুৱা হৈছিল যে ব্ৰিটিছে যদি আমাৰ মাজত আহিছিল, ব্ৰিটিছে যদিও শিক্ষা ব্যৱস্থাৰ কাম আৰম্ভ কৰিছিল, যে কৈছিল যে মানুহখিনিয়ে শিক্ষা গ্ৰহণ কৰিব লাগে, তাৰ আঁৰত কিন্তু তেওঁলোকৰ উদ্দেশ্যও আছিল, তেওঁলোকৰ কোম্পানীবোৰ আছে, তেওঁলোকৰ অধীনত কি কৰিব, কাম কৰিব লাগিব, চাকৰি কৰিব লাগিব। তেতিয়াই আমাৰ মনত সোমাই গ'ল, সেইটো ব্ৰিটিছে আমাৰ মনত সোমোৱাই দিলে, আমিতো কৃষিজীৱী অসমীয়া আছিলোঁ, আমাৰ মনত এনেকৈ সোমোৱাই দিয়া হ'ল যে এই ব্ৰিটিছ আমোলাতন্ত্ৰ অহাৰ পাছৰ পৰা আমাৰ এনেধৰণৰ আনুষ্ঠানিক শিক্ষা হ'ব, তাত নম্বৰ থাকিব আৰু সেই নম্বৰেৰে চাকৰি ল'ব, কাম কৰিব কাৰ তলত, ব্ৰিটিছৰ তলত। সেয়া তেনেকৈ এটা পৰিৱৰ্তন হ'ল, আৰু লাহে লাহে সেইটো পৰিৱৰ্তন হৈ এটা পৰ্যায়ত 1886 চনত শিক্ষানীতিৰ কিছু পৰিৱৰ্তন, আৰু শেহতীয়াকৈ আমাৰ যিটো এতিয়া নতুন শিক্ষানীতি, যাক সঁচাকৈ এটা সম্ভাৱনাৰ বাট বুলি আপুনি ক'ব পাৰে। আপুনি মাজৰ সময়ছোৱাত যদি অকণমান বিশৃংখল দেখিছিল, আপুনি যদি নিৰাশ হৈছিল শিক্ষা ব্যৱস্থাটোৰ পৰা, এতিয়া কিন্তু আপুনি এই নতুন শিক্ষানীতিৰ প্ৰসংগক, নতুন শিক্ষানীতিক আপুনি কিন্তু এটা সম্ভাৱনা, এটা বাট বুলি ভাবিব পাৰে। এইবাবে যে নতুন শিক্ষানীতিত এই গোটেইখিনি কথা কিন্তু সাঙুৰি লোৱা হৈছে, এজন ছাত্ৰক তাৰ ব্যক্তিগত ছাত্ৰগৰাকীৰ বিকাশ, ছাত্ৰীৰ ব্যক্তিগত বিকাশ, উৎকৰ্ষ সাধন, এই কথাবোৰৰ বাবে কিন্তু আমাক এখন মঞ্চ আচলতে শিক্ষাৰ জৰিয়তে দিবলৈ চেষ্টা কৰা হৈছে। নম্বৰকেন্দ্ৰিক যাত্ৰাটো এনেকুৱা হয়, আমি ভাষণত শুনিবলৈ ভাল যে নম্বৰ নালাগে দেই, আমাক জ্ঞান লাগে, কিন্তু সঁচাকৈ ভাবি চাওকচোন, যদি নম্বৰ একেবাৰে নালাগে, সেই ল'ৰা ছোৱালীয়ে স্কুলত আপুনি কেনেকৈ তেওঁলোকক নিৰূপণ কৰিব, কোনে কিমান পাইছে, কোন কেনেধৰণে আগবাঢ়িছে, কোনে কিমান বুজি পাইছে, কোনে কি আসন পাব, আপুনি কেনেকৈ নিৰ্ধাৰণ কৰিব?
আপুনি ক'ব পাৰিব নেকি পৰীক্ষাত উত্তীৰ্ণ হোৱাৰ পাছত আপোনাৰ সন্তানে পাব লাগিছিল প্ৰথম বিভাগ নম্বৰ নাপালে, কিন্তু আপুনি পিছদিনা গৈ শিক্ষকক আহি ক'বহি নেকি যে মোৰ ল'ৰাটো জ্ঞান আছিল, ল'ৰাটোৱে নিলিখিলেহে, জ্ঞান আছিল নহয়, ই নম্বৰ নেপালে, আকৌ এবাৰ দি দিয়কচোন, তাক প্ৰথম বিভাগ দিব নেকি শিক্ষকে? নিদিয়ে, তাৰ বাবেতো নম্বৰটো লাগিব। কিন্তু আমাৰ কথাটো হ'ল যে কেৱল নম্বৰ কেন্দ্ৰিক হ'ব নালাগিব, সেই উপস্থাপনটোৱে আমাৰ কেতিয়াবা ক'ৰবাত ভুল হৈ যায়। আমি এইটো ক'লেও নহ'ব যে নম্বৰ নালাগে, কাৰণ নম্বৰৰ ভিত্তিতে আপোনাৰ সন্তানে চাকৰি লাভ কৰিব, আপোনাৰ সন্তানে সৰ্বভাৰতীয় পৰ্যায়ৰ পৰীক্ষা দিব, ৰাজ্যিক আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ যিকোনো ধৰণৰ পৰীক্ষাত আপোনাৰ সন্তান উজ্বলিব নম্বৰ পায়। তাত আমি সেই যাত্ৰা পথত আমি জ্ঞান অৰ্জনেৰেহে আমি যাত্ৰাটো আৰম্ভ কৰিম, কিন্তু তাৰ বাবে নিৰূপণ কৰিবৰ বাবে নম্বৰটো লাগিবই। কিন্তু কেৱল নম্বৰ কেন্দ্ৰিক হ'লে কি হ'ব, পাঠ্যপুথিখন সামৰি দিম আমি কেতিয়া, পৰীক্ষাৰ পাছত। আমাৰ তেনেকুৱা প্ৰায়ে হয়, পৰীক্ষা শেষ হ'ল, আমি সেই বিষয়টো আৰু কেতিয়াও নাচাওঁ খুলি, কাৰণ পৰীক্ষা শেষ হ'ল মানে কিতাপ বন্ধ। পাৰিলে যদি ভাই ভণ্টি কোনোবা আছে, কিতাপখন দিহে দিলোঁ, বোলে আমাৰ ইয়াৰ কিতাপকেইখন তই এবাৰ নিব পাৰিবি, তেতিয়া হৈ গ'ল পঢ়ি। কিন্তু ভাল লগা কিতাপ এখন, বেলেগ উপন্যাস এখন, বেলেগ কাব্য এখন, বেলেগ আপুনি গল্পৰ গ্ৰন্থ এখন, যিকোনো ধৰণৰ গ্ৰন্থ এখন আমি তেনেকৈ সামৰি থৈ দিওঁ নেকি? সেইখন যেতিয়া পঢ়িলোঁ কি কৰোঁ, তাক জ্ঞান অৰ্জনৰ বাবে পঢ়িলোঁ, ভাল লাগিবৰ বাবে পঢ়িলোঁ। আপোনাৰ মনটো বেয়া লাগিছে, সেইখিনি সময়তো আপুনি কিতাপখন পঢ়িব পাৰে, তাৰ সৈতে এটা সম্পৰ্ক ৰাখিব পাৰে। এই সেইটো ৰখাৰ কাৰণটো হৈছে যে তাত আমি এটা উদ্দেশ্য ৰাখোঁ, আমাক জ্ঞান লাগে। সেই কথাষাৰ ভগৱান শ্ৰীকৃষ্ণই অৰ্জুনক কৈছিল যে তুমি জ্ঞানৰ জৰিয়তে মনৰ সংশয়টো দূৰ কৰি তুমি কৰ্মৰ বাটেৰে আগবাঢ়া। জ্ঞান আৰু কৰ্ম যিকোনো ভিতৰত যদি এটা ল'বলগীয়া হয়, আমি কিন্তু নোৱাৰোঁ। এতিয়া জ্ঞানৰ বাটটো ল'ব লাগিব, জ্ঞানৰ জৰিয়তে সংশয়টো দূৰ কৰি সেই যাত্ৰাটোৰে যাব লাগিব। এতিয়া আহোঁ মূল্যবোধৰ প্ৰসংগত, যে মূল্যবোধ এটা সহজকৈ যদি বুজোঁ, আপুনি আপোনাৰ জীৱনটো যে পৰিচালিত কৰিছে সুস্থিৰভাৱে, যে আপুনি থাকিবলৈ যে চেষ্টা কৰিছে, ইয়াত আপোনাক প্ৰয়োজন হোৱা সমলবোৰ, এইবোৰ মূল্যবোধ, সামাজিক, ৰাজনৈতিক, আপোনাৰ সামাজিক দায়বদ্ধতা, ব্যক্তিগত দায়বদ্ধতা, এই যে সমলবোৰ যিবোৰ লৈ আপুনি জীয়াই আছে, সেই সমলবোৰ একো একোটা শক্তি নহয় জানো, সেইবোৰেই মূল্যবোধৰ শিক্ষা। আপুনি কেনেকৈ থাকিব, কেনেকৈ আচৰণ কৰিব, সেইবোৰ নৈতিকতা। গতিকে মূল্যবোধ আৰু নৈতিকতাৰ এটা সম্পৰ্ক আছে। নৈতিকতাৰ প্ৰসংগটো যদি কওঁ, বৰ্তমান সময়ত কেনেধৰণৰ নৈতিক স্খলন, মই আপোনালোকক নতুনকৈ বুজোৱাৰ প্ৰয়োজন নাই, আপোনালোকে বা বাতৰিবোৰ সদায় পাই থাকে। বাতৰি পঢ়োঁতে দুখ লাগে যে বাতৰিবোৰ পঢ়োঁ, দেখোঁ যে থানাখনৰ সন্মুখত পিছদিনা সেই যুৱক যুৱতীগৰাকীৰ পিতৃ মাতৃ আহি হিয়া ঢাকুৰি কান্দি থাকে, বোলে কি হ'ল, আগদিনা ল'ৰা ওলাই গ'ল, ল'ৰা ওলাই গৈ ক'ৰবাত এক্সিডেণ্ট হ'ল, ল'ৰা ঢুকাই থাকিল, মাক দেউতাকে গমেই নাপায় যে ল'ৰাটো ৰাতি ক'লৈ গৈছিল। সাংবাদিকে পিছদিনা সোধে, আপুনি গম পায়নে ছোৱালীজনী কালি ক'লৈ গৈছিল ৰাতি, বোলে আমাক ফোন কৰা নাই নহয়, লগৰ ল'ৰা ছোৱালীৰ লগত ওলাই গৈছিল। আৰু তেনেকুৱা ল'ৰা ছোৱালী একাংশৰ হাতত কি থাকে, এই নিশা যে সোমাব পাৰে, গুৱাহাটীৰ একাংশ ক্লাব থাকে নহয়, সেই নাইট বাৰৰ এণ্ট্ৰি পাছৰ ফিতা লাগি থাকে হাতত। পিতৃ মাতৃ আত্মীয়ই তাৰ পাছতহে গম পায় যে ল'ৰাটো কালি ওলাই গৈছিলে, দুৰ্ঘটনা হ'লে আৰক্ষীয়ে ফোন কৰোঁতেহে গম পায়। নৈতিকতাৰ এটা সৰু কথা যে আপোনাৰ সন্তানৰ আচৰণ, আপোনাৰ সন্তানে কি কৰিছে বা আপুনি কেনেকুৱা আচৰণ কৰিছে, এইবোৰ এতিয়া আত্ম উপলব্ধি কৰাৰ সময়।